হেল্ল' বন্ধুসকল, আজি বনাম সান্দহ গুৰিৰ সৈতে গাহৰি মাংস। ইয়াৰ বাবে আমাক লাগিব গাহৰি মাংসখিনি মই বইল কৰি ল'ম। পিঁয়াজ, বইল আলু, আদা ৰচুন পেষ্ট, সান্দহ গুৰি, তেজপাত, জলকীয়া, ইলাচি আৰু ডালচেনি। মছলাসমূহৰ ভিতৰত আমাক কেৱল গৰম মছলা হ'লেই হ'ব। হালধি আৰু নিমখ আপুনি সোৱাদ অনুযায়ী দিব। প্ৰথমে কেৰাহীখন গৰম কৰি তাত তেল দি তেজপাত, জলকীয়া, ইলাচি, ডালচেনি টুকুৰাকেইটা দি অলপ সময় ভাজিম। ভজাৰ পাছত সৰুকৈ কাটি লোৱা পিঁয়াজখিনি দিম। পিঁয়াজখিনি অলপ সময় ভাজি তাত কুটি লোৱা আদা ৰচুনখিনি দিম। সেইখিনি অলপ সময় ভাজি হালধি, নিমখ, ৰং জলকীয়া দি লগতে অলপ পানী দি ভাজিম যাতে পানীখিনি শুকাই যায়। তাৰ পাছত মই বইল কৰি লোৱা আলু টুকুৰাকেইটা দি অলপ সময় লৰাই দিম, অলপ সময় ভাজিম। ইয়াৰ পাছত মই মাংসখিনি দিম। মাংসখিনি মই বইল কৰি লৈছিলোঁ। মাংসখিনিও 2-3 মিনিটমান ভজাৰ পাছত ঢাকনখন মাৰি 5 মিনিটমান সিজিবলৈ দিম। আৰু মাজে মাজে লৰাই থাকিব যাতে কেৰাহীৰ তলত লাগি নধৰে। 5 মিনিটমান পাছত তাত সান্দহ গুৰিখিনি দি দিম। সান্দহ গুৰিখিনি দিয়াৰ পাছত তাত অলপ পানী দিম। পানী আপোনালোকে ব্যৱহাৰ নকৰিবলৈও পাৰে, মই পানী দিছোঁ। পানী নিদিলেও কোনো কথা নাই বাৰু, পানী নিদি গ'লেও পাৰিব আপোনালোকে। মই পানী দিছোঁ। পানী দি তাত আৰু অলপ সময় উতলিবলৈ দিম আৰু পানী দি অলপ সময় উতলিবলৈ দিম। আৰু একেবাৰে শেষত যেতিয়া উতল আহিব তেতিয়া অলপ গৰম মছলা দি ঢাকনখন মাৰি নমাই থৈ দিব। আৰু আপোনালোকৰ এয়া আমাৰ প্ৰায় ৰেডি হৈ গ'ল সান্দহ গুৰিৰ সৈতে গাহৰি মাংস। ভিডিঅ'টো চাই কেনে পালে জনাবলৈ নাপাহৰিব। থেংক ইউ।